আজি আমি শিকিম ক্লাছটোৰ ছাত্ৰ ছাত্ৰীসকলে কিদৰে কোৰ্ছ হিচাপে ক্ৰমান্বয়ে বা ষ্টেপ বাই ষ্টেপ কিদৰে ছবি আঁকিব। প্ৰথমত আহিব লাইন ড্ৰয়িং, যাক অসমীয়াত কোৱা হয় ৰেখাচিত্ৰ। ৰেখাচিত্ৰত প্ৰথমত আমি শিকিম হৰাইজেণ্টেল লাইন, যাক অসমীয়াত কোৱা হয় দিগন্ত ৰেখা। যেনেকুৱা হৰাইজেণ্টেল লাইন মানে আমি চিধা চিধি পোনকৈ যিটো টানা হয় সেইটো হ'ল হৰাইজেণ্টেল লাইন। এইবিলাক হ'ল হৰাইজেণ্টেল লাইন। দ্বিতীয়তে আহিব ভাৰ্টিকেল লাইন, যাক অসমীয়াত কোৱা হয় উলম্ব ৰেখা। ভাৰ্টিকেল লাইন যেনেকুৱা ওপৰৰ পৰা তললৈকে বা তলৰ পৰা ওপৰলৈকে চিধা পোন অহাটো, এইটো সেইবিলাক হ'ল ভাৰ্টিকেল লাইন। তৃতীয়তে আহিব জিগজেক লাইন, অসমীয়াত কোৱা হয় অকোৱা পকোৱা ৰেখা। যেনেকুৱা জিগজেক, এইবিলাক হ'ল জিগজেক লাইন। চাৰি নম্বৰত আহিল কাৰ্ভ লাইন, যেনেকুৱা ধেনুভেৰীয়া ৰেখা, যিবিলাক দেখাত ধেনুৰ নিচিনা, ধেনুভেৰীয়া ৰেখা। পঞ্চমত আহিল স্পাইৰেল লাইন, পাকখোৱা ৰেখা। পাকখোৱা ৰেখা মানে এইবিলাক হ'ল স্পাইৰেল লাইন, পাকখোৱা ৰেখা। ছয় নম্বৰত আহিল কাৰ্লি লাইন, কাৰ্লি লাইনবিলাক কেনেকুৱা হ'ব, কেঁকুৰা ৰেখা। সপ্তমত আহিল ডট লাইন, ডট মানে বিন্দু, বিন্দু ৰেখা। এনেকুৱা হ'ল ডট লাইন। অষ্টমত হ'ল ব্ৰকেন লাইন, ব্ৰকেন মানে ডেছ লাইন যিবিলাক কওঁ আমি, এনেকুৱা ভাঙা ৰেখা। অলপ ডাঙৰো হ'ব পাৰে, মাজত ভাঙি যোৱা যেনেকুৱা, সেইবিলাক হ'ল ব্ৰকেন লাইন। নৱমত আহিল ডায়াগনেল লাইন বা স্লেণ্টিং লাইন, সেইটো হ'ব এটা ছাইডৰ পৰা এনেকুৱা এটা ছাইডে হেলনীয়া, অসমীয়াত কোৱা হয় হেলনীয়া বা এঢলীয়া ৰেখা। এনেকুৱাও হ'ব পাৰে, এইবিলাক হ'ল স্লেণ্টিং লাইন। দশমত আহিল ৱেভি লাইন, যিটো ঢেউৰ নিচিনা, সাগৰৰ ঢেউ যেনেকুৱা হয় বা নদীৰ ঢেউ, সেইটো ঢেউ ৰেখা বুলিও কয়। এঘাৰত আহিল ক্ৰছ হেচিং লাইন বা ওপৰা ওপৰি লাইন, মানে ওপৰা ওপৰি এনেকুৱা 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 এইবিলাক, এইটো হ'ল ক্ৰছ হেচিং লাইন, ওপৰা ওপৰি লাইন। বাৰ নম্বৰত আহিল পেৰেলাল লাইন, পেৰেলাল মানে সমান দূৰত্বত পোন ৰেখা, তাৰমানে এটা লাইন টানিলোঁ আমি তাৰ লগতে চিধাকৈ এইটোৰ সমানে সমানে এটা, এই সমান হ'ব লাগিব, এইফালে যিমান হ'ব সেইফালেও একে সমান হ'ব লাগিব, সেইটো হ'ল পেৰেলাল। এইটো ভাৰ্টিকেল শ্বেপতো আঁকিব পাৰি পেৰেলাল লাইন, সেইটো একে সমান হ'ব লাগিব। তাৰপিছত আহিব আমাৰ শ্বেপ বা আকাৰ, লাইনৰ পিছত আহিব আকাৰ, ৰেখাৰ ব্যৱহাৰ কৰি আকাৰ আনিব পাৰি, মানে ড্ৰ এ শ্বেপ বাই ইউজিং অৰ এপ্লাই লাইন। যেনেকুৱা চাৰ্কেল, চাৰ্কেল আমি কেনেকুৱা কৰোঁ, বৃত্ত চাৰ্কেল। অ'ভেল, অ'ভেল আমি অসমীয়াত ডিম্বাকৃতি বুলি কয়, অ'ভেল এনেকুৱাও আঁকিব পাৰি, এইটোও অ'ভেল হ'ব, এনেকুৱা খোৱাইও আঁকিব পাৰি, এইটোও অ'ভেল হ'ব। তাৰপিছত স্কুৱেৰ, স্কুৱেৰ মানে বৰ্গ, চাৰিটা ৰেখা একে সমান, সেইটো হ'ব বৰ্গ। এইবিলাক বস্তু ড্ৰয়িঙত
प्रथम खूब दरकार यार फर्म पीछे मैं देखा दीम चार नम्बर रेक्टेंगल चतुर्भुज रेक्टेंगल तो अपोजिट बाहू समान हम यूर अपोजिट तो यूर समान हम यूर तो यूर समान हम तार पद ट्रायंगल त्रिभुज এইবিলাক বস্তু সকলোৱে জানে কিন্তু তথাপিও মই কৈ আছো এটো এটা কাৰণ আছে মই কম পিছত ছয় নম্বৰত আহিব সিলিন্ডাৰ সিলিন্ডাৰ মানে সিলিন্ডাৰৰ শেপটো কেনেকুৱা হ'ব তাৰপিছত কোণ বা শঙ্কু কোণটো কেনেকুৱা হ'ব त्रिभुज निचिना किंतु यह थ्री डि ऊपर फल हम पे कौन आठ नम्बर आहिल पिरामिड पिरामिड तो त्रिभुज निचिन किंतु यह थ्री डि शेप तार पिछत क्यूब क्यूब तो हल घन आम वर्ग जो आंकी वर्ग प्रथम बन लगे वर्गर यू थ्री डि शेप यू हल क्यूब मान घन तार पिछत क्यूबिड क्यूबिड हल आम रेक्टेंगल चतुर्भुज थ्री डि शेप এতিয়া আহিব অবজেক্টস আমি প্ৰথমত শিকিলোঁ লাইন মানে ৰেখা ৰেখাৰ পৰা শিকিলোঁ শেপ এতিয়া শেপ বা শেপ আৰু লাইনৰ পৰা কেনেকুৱাকৈ অবজেক্ট মানে বিষয়বস্তু আঁকিব পাৰি এটাৰ পিছত এটা কেনেকুৱা ষ্টেপ বাই ষ্টেপ আঁকিব পাৰি অবজেক্ট মানে বিষয়বস্তু ৰেখা বা আকাৰ ব্যৱহাৰ কৰি বিষয়বস্তু আঁকিব পাৰি যেনেকুৱা ধৰক আমি ইয়াতে এটা বর্গ আঁকিলো বর্গটোৰ এইফালে এনেকুৱা দিলো এইটো এটা কাপৰ শেপ আহি গ'ল এইটোক যদি আমি সিলিন্ডাৰ টাইপ এটা শেপ দিব পাৰোঁ তেতিয়াহ'লে কাপ হৈ গ'ল যেনেকুৱা ধৰক আমি এটা ৰেক্টেংগেল আঁকিলোঁ বা চতুৰ্ভুজ আঁকিলোঁ এইটো এনেকুৱা লগাই দিলোঁ অকণমান গেপ এইটো আমি লবৰ দি পিছত মুচি দিম এইটো আমি চিলিণ্ডাৰৰ নিচিনা চিলিণ্ডাৰ শ্বেপৰ নিচিনা এনেকুৱাকৈ লগাই দিলোঁ এইটো কি হ'ব গ্লাছ ইয়াতে আমি আৰু এটা ৰেক্টেংগেল শ্বেপ এটা ললোঁ কিন্তু এইটো অলপমান এঢলীয়া অলপ বেকাকৈ লৈছোঁ এইটো এটা ৰেক্টেংগেল শ্বেপৰ নিচিনা ললোঁ এইটোক আমি এনেকুৱাকৈ দি দিলোঁ এইটো কি শ্বেপ হ'ল এটা কিতাপৰ নিচিনা এটা শ্বেপ হ'ল এনেকুৱাকৈ আমি জ্যামেট্ৰিকেল বস্তুবিলাক ইউজ কৰিয়ে সব বিষয়বস্তু বা অবজেক্টস আঁকিব পাৰি ইয়াতে আমি এটা দিম ৰেক্টেংগেল শ্বেপে চতুৰ্ভুজ লম্বা আকৃতিৰ অকণমান ইয়াতে আমি এনেকুৱাকৈ এইটো দি দিলোঁ ইয়াতে দুটা আমি বৃত্ত আঁকি দিলোঁ এইটো এটা গাড়ী শ্বেপ আহি গ'ল তাৰপিছত ইয়াতে আৰু এটা ৰেক্টেংগেল আঁকিলোঁ
এইটুক আমি যে আগতে দেখাইছো কিউবিড কিউবিডর নিচে একটা শেপ দিম তারপর এই কি করিম আমি এইটো হল বাসর একটা আকৃতি তারপর আমি যে শিখেছিল কার্ভ লাইন ধেনু ভেরিয়া রেখা এনেকা একটা কার্ভ লাইন আঁকিল এইটো আমি একটা সিধা কোণ কেনকা টানি দিলো এটা হরাইজেন্টাল লাইন তলত আর একটা ভার্টিক্যাল লাইন এনেকা টানিলো ইয়াতে আরো কেটামান সরু সরু কার্ভ লাইন বনায় দিলো একে সমানো হব লাগিব তারপর এইখানে আমি এনেকাকে লগাই দিলো কি হয়ে গেল ছাতি বা আমরেলা ইয়াতে আমি করিম কি একটা বৃত্ত আঁকি দিল সার্কেল ইয়াতে আমি এখানে লগাই দিল পট হয়ে গেল ইয়াতে আমি একটা ওভেল আঁকিল কণি কণি আর এইখানে জায়গা এনেকাকে লগাই দিল এই জায়গাখানি মুছি দিলে ম্যাঙ্গো হয়ে গেল মানে আম তার ইয়াতে আমি আঁকিম কাপ বনোয়ার নিচিনা দুটা এনেকুৱা লাইন দুটা টানিলো এই লাইনৰ পৰা এনেকুৱাকে আমি এইটো এই লাইনত লগাই দিলো আৰু এই লাইনৰ পৰা এনেকুৱাকে ইয়াতে লগাই দিলো এইটো কি হল আপেল ইয়াতে আমি এটা ক্রস চিন টানিলো পূরণ চিহ্ন বলে কব পারি এনেকা দিলো উপর পার্টটা অকমান ডাঙর হব তলরটো অকমান সরু এইখানে এনেকা লগাই দিলো এইটো হল পখিলা তারপর এনেকা একটা হরাইজেন্টাল লাইন টানি দিলো এইফালের পর জুম করে এনেকা লগাই দিলো এই জুমের পর এইফালে লগাই দিলো এইটো হল একটা পাতর আকৃতি গছর পাত এই লাইনটা এনেকা কার্ভ লাইন হয় অলপমান তললৈ নামি আহিছে এইটো আকৌ অকণমান ওপৰলৈ উঠাই দিম এনেকুৱা দিলোঁ এইটো এটা শ্বেপ এইটো আমি এনেকুৱা লগাই দিলোঁ এনেকুৱা লগালোঁ এনেকুৱা লগালোঁ এইটো হ'ল মাছ ইয়াতে আমি এটা ওভেল আঁকিলোঁ বা কণী নিচিনা এইটো কি বনাম এইফালে লগাই দিলোঁ এইফালে এনেকুৱা লগাই দিলোঁ এটা মিঠালাওর একটা শেপ আহি গেল এই দুটা লাইন এনেকা লগালো তার তলত সেম অকমান ডাঙর একটা পার্ট বনাই দিম এনেকাকে ইয়াতে এইটো বনাই দিম এনেকা এইটো হল ফ্রক আকৌ এটা ওভেল বনাম
ইয়াতে এটা বৃত্ত বনাম সরুকে ইয়াতে আমি এনেকুৱাকে অকমান লগাই দিম এটো হব চৰাইৰ এটা আকৃতি